সিদিনাখন আছিল দুহেজাৰ পঁচিছ চনৰ একৈছ মাৰ্চ তাৰিখ য'ত আমি উপস্থিত হৈছিলোঁহি স্বৰ্গীয় যমন চন্দ্ৰ বৰদলৈ ক্ষেত্ৰ য'ত হৈ আছে তিৱা মথা নাৰ্ট অৰ্থাৎ তিৱা সাহিত্য সভাৰ ত্ৰুদশ অধিৱেশন বন্ধুসকল আহকচোন এই অধিৱেশনৰ সবিশেষ আমি জানো ক'ত কেতিয়া কেনেকৈ আৰু কোন কোন সভাপতি সম্পাদকৰ দিনত অনুষ্ঠিত হৈছিল তিৱা মথনলাই ট্ৰা অৰ্থাৎ তিৱা সাহিত্য সভা এটা জাতিৰ ভাষা সংস্কৃতি উত্তৰণ আৰু প্ৰসাৰৰ বাবে গুৰুত্বপূৰ্ণ অনুষ্ঠান হৈছে তিৱা সাহিত্য সভা এনে এক মহৎ উদ্দেশ্য ঊনৈছশ একাশী চনৰ পঁচিছ জুলাইত প্ৰতিষ্ঠা লাভ কৰিছিল তিৱা মাথা টখ্ৰাই টখ্ৰাৰ প্ৰথমখন অধিৱেশন অনুষ্ঠিত হৈছিল ঊনৈছশ পঁচাশী চনৰ ফেব্ৰুৱাৰী মাহত মৰিগাঁও জিলাৰ এজাবাৰীত টখ্ৰাৰ প্ৰতিষ্ঠাপক সভাপতি আছিল প্ৰয়াত উদ্ধৱ চন্দ্ৰ সেনাপতি আৰু সাধাৰণ সম্পাদক প্ৰয়াত স্বাধীন বৰদলৈ এই অধিৱেশনতে প্ৰয়াত উদ্ধৱ চন্দ্ৰ সেনাপতিক পুনৰবাৰ সভাপতি আৰু তিৱা নেতা সাহিত্যিক নাৰায়ণ কুমাৰ আধুকাকতিক সাধাৰণ সম্পাদক হিচাপে সভাই দায়িত্ব অৰ্পণ কৰে ঊনৈছশ পঁচাশী চনত অনুষ্ঠিত হয় তখৰাৰ দ্বিতীয়খন সাধাৰণ অধিৱেশন তাৰিখ আছিল একত্ৰিছ মাৰ্চ এক দুই এপ্ৰিল স্থান আছিল ৰজা ৰহসিং ক্ষেত্ৰ পৰৱৰ্তী কাৰ্যকালৰ বাবে তিৱা জাতীয় নেতা তথা সাহিত্যিক তুলসী বৰদলৈ আৰু সাহিত্যিক মহেশ্ব পাটৰক সভাপতি আৰু সাধাৰণ সম্পাদকৰ দায়িত্ব প্ৰদান কৰে টখৰাৰ তৃতীয়খন অধিৱেশন অনুষ্ঠিত হৈছিল ঊনৈছশ সাতানব্বৈ চনৰ চাৰি পাঁচ আৰু ছয় এপ্ৰিলত নগাঁও জিলাৰ বাৰাবুজিয়াত শ্বহীদ হেমৰাম পাটৰ ক্ষেত্ৰত অনুষ্ঠিত হৈছিল এই অধিৱেশনখনিত উক্ত অধিৱেশনত পুনৰবাৰৰ বাবে তুলসী বৰদলৈয়ে সভাপতি আৰু ৰত্নকান্ত বৰদলৈ সাধাৰণ সম্পাদক হিচাপে দায়িত্ব গ্ৰহণ কৰিছিল টক্ৰাৰ চতুৰ্থখন অধিৱেশন অনুষ্ঠিত হৈছিল দুহেজাৰ চনৰ সাত আঠ আৰু ন এপ্ৰিলত মৰিগাঁও জিলা বৈদ্যৱৰীত অনুষ্ঠিত হোৱা উক্ত অধিৱেশনখনিত বকুলবন বঁটা প্ৰাপক সাহিত্যিক বলাৰাম সেনাপতিক সভাপতি আৰু মহেশ্ব পাটৰক সাধাৰণ সম্পাদক হিচাপে নিৰ্বাচিত কৰিছিল টকাৰ পঞ্চমখন অধিৱেশন অনুষ্ঠিত হৈছিল দুহেজাৰ দুই চনত কাৰ্বি আংলং জিলাৰ উলোকুঞ্চিত ৰাজা সুতুৰ সিং ক্ষেত্ৰত আঠ নয় আৰু দহ মাৰ্চত অনুষ্ঠিত অধিৱেশনখনিত পৰৱৰ্তী কাৰ্যকালৰ বাবে তুলসী বৰদলৈক তৃতীয়বাৰৰ বাবে সভাপতি আৰু জাতীয় নেতা অফিং মাছলাইক সাধাৰণ সম্পাদক হিচাপে নিৰ্বাচিত কৰিছিল ষষ্ঠখন সাধাৰণ অধিৱেশন অনুষ্ঠিত হৈছিল দুহেজাৰ চাৰি চনৰ ছাব্বিছ সাতাইছ আঠাইছ আৰু ঊনত্ৰিছ ফেব্ৰুৱাৰীত আমচৈ মা বসুন্ধৰীৰ ক্ষেত্ৰত এই অনুষ্ঠানতেই বিশিষ্ট সাহিত্যিক গণেশ চন্দ্ৰ সেনাপতিক সভাপতি আৰু অফিং মাছলাইক পুনৰ সাধাৰণ সম্পাদক হিচাপে দায়িত্ব অৰ্পণ কৰে দুহেজাৰ ছয় চনত টকাৰ সপ্তমখন সাধাৰণ অধিৱেশন অনুষ্ঠিত হয় কামৰূপ জিলাৰ ডিমৰীয়াত ন দহ এঘাৰ আৰু বাৰ মাৰ্চত ডুমৰা ফাটাৰ ক্ষেত্ৰত এই অধিৱেশনখন অনুষ্ঠিত হৈছিল এই অধিৱেশনত গণেশ চন্দ্ৰ সেনাপতিক পুনৰ সভাপতি আৰু জাতীয় নেতা ৰবাৰ্ট লুংফইক সাধাৰণ সম্পাদক হিচাপে সভাই নিৰ্বাচিত কৰে তথা অষ্টম সাধাৰণ অধিৱেশনখনি অনুষ্ঠিত হয় দুহেজাৰ আঠ চনৰ ছাব্বিছ সাতাইছ আৰু আঠাইছ ডিচেম্বৰত মৰিগাঁও জিলাৰ এজাবৰীত স্বৰ্গীয় তলৌ কোঁৱৰ ক্ষেত্ৰত মহেশ্ব পাটৰে সভাপতি আৰু ৰবাৰ্ট লুংফই পুনৰ সাধাৰণ সম্পাদক হিচাপে এই সভাতে পুনৰ নিৰ্বাচিত হয় তখৰাৰ নৱম সংখ্যক অধিৱেশনখন অনুষ্ঠিত হৈছিল দুহেজাৰ তেৰ চনৰ পাঁচ ছয় আৰু সাত এপ্ৰিলত মেঘালয়ৰ অন্তৰ্গত ৰিভই জিলা আমজঙত উক্ত অধিৱেশনখনত লাল সিং মাদাৰ আৰু ডক্তৰ বিদ্যুৎ বিকাশ সেনাপতিয়ে সভাপতি আৰু সাধাৰণ সম্পাদক হিচাপে দায়িত্ব গ্ৰহণ কৰিছিল তখৰাৰ দশম সাধাৰণ অধিৱেশনখন দুহেজাৰ ষোল্ল চনত মৰিগাঁও জিলাৰ ওঠৰ মাৰ্চ আৰু বিছ মাৰ্চত সোণাইপৰীয়া সমন্বয়ৰ ক্ষেত্ৰত এই অধিৱেশনখনিত পুনৰবাৰ লাল সিং মাদাৰ আৰু ডক্টৰ বিদ্যুৎ বিকাশ সেনাপতিক সভাপতি আৰু সাধাৰণ সম্পাদক হিচাপে দায়িত্ব দিয়া হয় তথৰাৰ একাৰশ সাধাৰণ অধিৱেশনখন অনুষ্ঠিত হয় দুহেজাৰ ঊনৈছ চনৰ এক দুই আৰু তিনি ফেব্ৰুৱাৰীত কাৰ্বি আংলং ওমচুৱাইত পাহাৰৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত বলাশঙৰ ক্ষেত্ৰত অনুষ্ঠিত অধিৱেশনত পূৰ্বৰ সভাপতি সম্পাদককে বাহাল ৰাখি দুই এক পদবী সাল সলনি কৰি সমিতিখন গঠন কৰা হৈছিল দুহেজাৰ বাইছ চনৰ পঁচিছ ছাব্বিছ সাতাইছ আৰু আঠাইছ ফেব্ৰুৱাৰীত নগাঁও জিলাৰ বাৰবুজিয়াত টখাৰ দ্বাদশ সাধাৰণ অধিৱেশনখন অনুষ্ঠিত হয় উক্ত অধিৱেশন দ্বিপেন্দ্ৰনাথ বৰদলৈ সভাপতি পূৰ্বৰ সাধাৰণ সম্পাদক দত্ত বিদ্যুৎ বিকাশ সেনাপতিক পুনৰবাৰ সাধাৰণ সম্পাদকৰ দায়িত্ব দিয়া হয় তৰিদক্ষেত্ৰৰ অধিৱেশনস্থলী অৰ্থাৎ আজি আমি য'ত উপস্থিত আছোঁ এয়া হৈছে ঔজাৰী স্বৰ্গীয় জেমন চন্দ্ৰ বৰদলৈৰ ক্ষেত্ৰ এই অধিৱেশনত টখৰাৰ পৰৱৰ্তী কাৰ্যসূচীসমূহ চলাই নিবৰ বাবে হৰসিং খৰলাক সভাপতি আৰু সাধাৰণ সম্পাদক হিচাপে মৃণাল ডেকা ৰাজাক দায়িত্ব অৰ্পণ কৰিছে বন্ধুসকল আমি তিৱা মাথা নাই টকা অৰ্থাৎ তিৱা সাহিত্য সভাৰ দীৰ্ঘায়ু কামনা কৰিছোঁ লগতে আমাৰ এই তথ্যখিনি যুগুতোৱা যিসকল ব্যক্তি তিৱা সাহিত্যসভাৰ বিশেষ ব্যক্তিসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ তো তেওঁলোকৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ